সপোন সমাধি জীবন হেপাহেরে অকায়ে সানে কি উভতি গই দেখিল জিয়া তুমি ইমান কষ্ট করে কেউ এইবর করব লাগে রাতিটোহে পার হয়ে যাব দিয়া আমার গাঁর মকেটাই আক রাতি নুখুয়ে নয় আপনাদের শুবই নারিব সেইভাবে আঁঠুৱাটো দিছো হয় নাকি টুনামাটিয়া সিনেমার হিরো গম পালে তো গ্লেমার আর এটা এ থহে গ্লেমার মরমদাহতে ইয়ার পর এক দুদিন পাছর শুটিং করে গুছে যাব আমার কথা পাহরিয়ে যাব তই কি তোর নাম লোলে মরমে তোর কথা গুহাটিত মনত পেলাই থাকাটো বিচাৰিছ নেকি মই জনাত লড়াজনের আগর কামর রেকর্ডস বড় খুবই ভাল তেনে ক্ষেত্রত এনেকুৱা এটা বেয়া কাম করি বুলি মই তো কেতিয়াও নহব এই কামটো অন্য কোনো বাহে জড়িত হৈ আছে যাক আমি সন্দেহ করব লাগে বুলিয়ে নেভাবিল তেনেকুৱা কোন থাকিব পাৰে বৰ আপুনি শর্মাঙ্কল আপুনি আপুনি এই কামটোত জড়িত হৈ আছে আমি সকলোক লোক পাইছো মেজাক কৰি এইবোৰ সব মিছা কথা এইবোৰ কাম কৰিবলৈ মই কিয় যাওঁ একেবাৰে মিছা কথা এইবোৰ আপোনাৰ টকাৰ লোভ কওক এই কামটোত আৰু কোন কোন জড়িত হৈ আছে এনচাৰ মি কি হল শর্মাঙ্কল কি ভাবিছে ভাবিছো কোন হব পাৰে বৰ ষ্টাফৰ মানুহখিনিৰ ওপৰত আপুনি অকণমান চকু ৰাখিব শর্মাঙ্কল মইতো চকু ৰাখিছোঁ দেখা যাওকচোন ঐ এইটো মিলাওঁ হে মিলাওঁ মিলাওঁ হে মিলাওঁ নিমিলে এই কিনো ইমানকে মিলাবলৈ লাগি আছো তই বাকী হিচাপ দিনতে সেইগাল গিল ল'বি ক'ত মিলাব পাৰিবি ঐ গিলাটো মেইন কথা নহয় গিলাটো মেইন কথা নহয় মিলাটো মেইন কথা সেইটো মিলাবলৈকে তই ইমানকৈ খাব লাগে নেকি এই আমাৰ এই গোটেই গাঁওখন যে মই মদ মুক্ত কৰি পেলাম গম পাইছন নাই যিমান আছে চব অকলে গেলি দিম দেখিছ মোৰ মানৱতা দেখিছ হয় নেকি সেইটো কামৰ কাৰণে তই কেতিয়াবা হা ওপৰলৈ যাবগৈ লাগিব গম পাৱ পুৰস্কাৰ পাবলৈ গছৰ ওপৰলৈ আকৌ তাতকৈ ওপৰত এই ৰুক্ম ভাইটি কেনে কি কেনে এইটো কি আক এই কেৱল কাজৰ লগৰ নহয় সেইকাৰণে সুধিছো মই কি জানো এই ভাইটি তই কি জান সেইটো মেইন কথা নহয় মই কি জানো সেইটো মেইন কথা তহঁত দুটাই কিটো ফৰ্মুলাত প্লাছ মাইনাছ হৈ আছ চব জানা আছে হৈ মদাহী পগলা যি টি কথা কৈ নাথাকিবি আকৌ টিকিটো মুচৰি পেলাম বাবা খং নকৰিবি দেই খং নকৰিবি বাবা এই বা ৰুক্ম তই যিটো চিষ্টেম কৰি কাজলক বিজুবা বচালি নহয় বহুত ভাল কাম কৰিছ তাৰ লগত বিয়া হোৱা হয় ফিনিচ বুজি যে পালি সেই বুলিয়ে প্ৰেম চেম চলিছে বুলি গাঁও ছোৱালী এজনী বদনাম উলিয়াই নুফুৰিবি গ এই টকোৱাটো এইবোৰ ধেমালিহে কি ধেমালি অ তোৰ ধেমালিবোৰ মানুহে সঁচা বুলি ক'ব পগলা ঐ ৰুক্ম ভাইটি তোমাক এটা কথা কওঁ মোৰ চোলাই শপত কেনেবাকৈ কাজলৰ তোমাৰ যদি এইটো মিলি যায় নহয় মানে হৈ যায় নহয় এই জোৰাও জোৰা একেবাৰে পাভ জোৰা হ'ব হ'ব দে বলিয়া চাহ মই বনাইছিলোৱে হ'লেহেঁতেন চাহ অকণ বনাওঁতেনো কিমান সময় লয় নালাগে আইতা নহ'লে ঘৰ পাওঁতে আমাৰ দেৰি হৈ যাব আপোনালোকে আমাৰ বাবে ইমানখিনি কৰিছে তাৰ বাবে বহুত বহুত ধন্যবাদ আইতা ধন্যবাদ দিবলৈ কিটো আছে অলপ সময় হ'লেও তোমালোকক যে আমাৰ ওচৰতে পালোঁ সেইটোৱে সৌভাগ্যৰ কথা আপোনালোকে আমাক ইমান কম সময়ৰ ভিতৰতে আপোন কৰি পেলালে যে দুদিন ধৰি মোৰ মোবাইলত নেটৱৰ্ক নাই আৰু ঘৰৰ মানুহকো ফোন কৰিব পৰা নাই মই ফিলেই কৰা নাই নহ'লেতো মৰমৰ মাকে এটা ঘণ্টাই ঘণ্টাই ফোন কৰি খবৰ লৈয়ে থাকে তোমালোক কামৰ মানুহ বাহিৰে বাহিৰে ঘূৰি ফুৰা মাকবিলাকৰ চিন্তা হ'বই দিয়াচোন তাকেইতো এই মোনাতে ঘৰৰ ধানৰ জহা চাউল কেইটামান আৰু জহা কোমোৰা এটা বাৰীতে লাগি আছিলে আৰু নেমুজোপা বহুত লাগিছে বৰ ধুনীয়া গোন্ধাই তাৰে কেইটামান ভৰাই দিছোঁ আৰু টিফিন এটাতে কুচিয়া মাছ অকণমান বনাই দিছোঁ ঘৰতে গৈ খাবাগৈ
আৰুনো কি দিম বুপায়ো, দুখীয়া মানুহ নাই এটা। আপোনালোকে আমাক যিখিনি মৰম দিছে সেইখিনি মৰমেই যথেষ্ট। তেনেহলে আমি যাওঁ। এই ৰাতুল কলৈ গ'ল? দাদা দোকানলৈ গৈছে, আহিয়ে পোৱা নাই এতিয়াও। আইতা আহিছো। হ'ব হ'ব বল, আহিছো। মনটো বেয়াই লাগি আছে জাননে। এইকেইদিন যে মমহঁত আমাৰ ঘৰত থাকিলে, গোটেই মানুহবোৰে আমাৰ ঘৰ পালে ঘূৰি ঘূৰি চাই যায় নহয়। এনে নোৱাৰ আমাৰ ঘৰলৈ কোনে চাব, হয় নাই? সেইটো অৱশ্যে হয় দেই। এনেকে শ্বুটিং হৈ থাকে মানে আমাৰ গাঁওখনকে ওলাব দেচোন। সেইটো কম গৌৰৱৰ কথা নেকি? আৰু হেৰি, তাতে যদি আমি অলপ ওলাব পাৰোঁ ভাল লাগিব ন? ৱা, তোকতো টিভিত ওলোৱাহেঁতেন ভালে লাগিলেহেঁতেন। হে, মম লগা নহয়, ধুনীয়া লাগিলেহেঁতেন। তই এনেই কৈছ নে? এ নাই নাই, কিয় এনেই ক'ম? মোবাইলত ফটো এখন মাৰোঁতেচোন দেখিবলৈ একদম ইমান ধুনীয়া লাগে। এইটো একেবাৰে বেলেগ কেমেৰা ন? তেতিয়া ভাল লাগিব নে? ৱা, কৈছো নে, তেতিয়াহ'লে ভালে হ'ব। তেতিয়াহ'লে মই মমক ক'ম হা, ওচৰে পাজৰে কিনাই চিনাই ওলাব পালে মানে ভাল লাগিব। কবি আকৌ, ওলাবিয়ে নেকি? হ'ব যা। হ'ব, তোৰচোন আইতাৰে চাহ দিবলৈ ৰৈ আছিলে। অ' মই যাওঁ দেই, তই থাক, মই যাওঁ। ঐ কম বিস্কুটৰ পেকেটটো, মেকুৰী তই বিস্কুটটো খাই দিলি, আইতা এতিয়া মোকে গালি পাৰিব। লৈ যা লৈ যা লৈ যা দে, লৈ যা যা, হৈ গ'ল যা। এখন ল, কালি ৰাতিয়ে যে মৰমক ফোনত পালোঁ, তাৰ পিছৰ পৰা ইমান তাক ফোন কৰি আছোঁ, নট ৰিচেবল। চোৱাচোন বাৰু, টেনচন নহ'বনে? ময়ো ফোনটো লগাই পোৱা নাই, সি য'ত আছে তাত নেটৱৰ্কৰ প্ৰব্লেম বুলি মোক এবাৰ কৈছিল। আনকি নিৰ্বাণৰ ফোনটোও পোৱা নাই, টেনচন নহ'বনে? মৰমে ফোন কৰিছে। হেল্ল', আমি ইয়াৰ পৰা ওলালো মা, ডিনাৰ হোৱা লৈ আমি ঘৰ পাই যাম। হয় নেকি? আহা আহা, গাড়ী লাহে লাহে চলাবা দেই। ওকে মা, আই লাভ ইউ, বাই। লাভ ইউ টু। সব আমাৰ বাবে হ'ল, তাই মৰাৰ বাবে দায়ী আমিয়ে। কিয় নহম দায়ী? হা, এখন যদি ফটো মাৰি থলো হয়, এটা যদি প্ৰমাণ ৰাখিলো হয়, এই বিচাৰি যদি বিচাৰিছিল নেকি? হা, বিজুৰ পৰা অলপ মৰম বিচাৰিছিল, যিটো প্ৰত্যেকজনী ছোৱালীয়ে বিচাৰে, যিটো ছোৱালীৰ অধিকাৰ। আমি দৰ্শকসকলক পোনপটীয়াকৈ দেখাই আছোঁ সেই স্থানৰ পৰিৱেশ, যি স্থানত কিছু সময় পূৰ্বে হোৱা এক ভয়ংকৰ পথ দুৰ্ঘটনাত এগৰাকী নৱবিবাহিত মহিলাৰ মৃত্যু হৈছিল। জানিব পৰা মতে দুৰ্ঘটনাটোৰ সময়ত তেখেতৰ স্বামী আৰু শহুৰ তেখেতৰ লগতে উপস্থিত আছিল যদিও অতি সামান্য। সিদিনাখন বিয়া কৰাইছিলো, এক্সিডেণ্টত লগে লগে হয়।
আছিল মহিলাগৰাকী স্বামীৰ বক্তব্য আমি আপোনালোকক পুনৰবাৰ দেখুৱাব বিচাৰিছো সেই ভয়ংকৰ পৰিৱেশ কিদৰে উলাবল পৰিৱেশ বিৰাজ কৰিছে সমগ্ৰ অঞ্চল জুৰি কি হ'ল এইবিলাক এম্বুলেঞ্চ খোলাইছে এইপিনে এইপিনে কৰাই দিয়া ইতিমধ্যে আৰক্ষী প্ৰশাসন আৰু এম্বুলেঞ্চ আহি উপস্থিত হৈছে সেই দুৰ্ঘটনাস্থলীত মইতো ভবাই নাছিলো এইবিলাক এনেকৈ হৈ যাব বুলি বাবা তাৰ অবিহনে লাগিল অন্তৰত দুখ পাইছো দুদিন আগতে বিয়া পাতি দিছিলো হে মাত্ৰ আমি দৰ্শকসকলক পোনপটীয়াকৈ দেখাই আছো সেই স্থানৰ পৰিৱেশ যি স্থানত কিছু সময় পূৰ্বে হোৱা এক ভয়ংকৰ পথ দুৰ্ঘটনাত এগৰাকী নৱবিবাহিত মহিলাৰ মৃত্যু হৈছিল জানিব পৰা মতে দুৰ্ঘটনাটোৰ সময়ত তেখেতৰ স্বামী আৰু শহুৰ তেখেতৰ লগতে উপস্থিত আছিল যদিও কি এক্সিডেণ্টত অঁ নিউজত দেখাই আছে ইহঁতে মানুহক গাড়ীৰ এক্সিডেণ্ট হৈছে বুলি কৈছে কিন্তু মিছা সিহঁতে চবকে বুৰ্বক মানুহৰ একেবাৰে মানৱতা নাইকিয়া হ'ল দেই সেই গৰ্ভৱতী ঘৈণীয়েকজনীক বাৰু গিৰিয়েকে এনেকৈ মাৰি পেলাব লাগেনে ধেত চব আমাৰ বাবে হ'ল তাই মৰাৰ বাবে দায়ী আমিয়ে কিয় নহ'ম দায়ী হা এখন যদি ফটো মাৰি থ'লোঁ হয় এটা যদি প্ৰমাণ ৰাখিলোঁ হয় এই বিচাৰি যদি বিচাৰিছিল নেকি হা বিজুৰ পৰা অলপ মৰম বিচাৰিছিল যিটো প্ৰত্যেকজনী ছোৱালীয়ে বিচাৰে যিটো ছোৱালীৰ অধিকাৰ তাকেইতো শুনচোন আমি এনেকৈ বহি নাথাকোঁ ব'ল আমি থানাত যাওঁ আৰু তাৰ নামত কমপ্লেইন কৰোঁ তাৰ বিপক্ষে আমি সাক্ষী দিম অঁ ঠিকে কৈছ তই গাঁৱৰ দুই এজনক লগ ধৰ গোটেইখিনি থানালৈ যাওঁ ব'ল ব'ল বিজু বাবা পাপ করিলে ভগবানের ওসরত ক্ষমা খুঁজব লাগে আমি মার হাদক মার সন্তান সেইভাবে তো আমাক ক্ষমাও করে দিব সকলো পাপর পরিত্রাণ আছে সেইদরে সকলো ভুলের ক্ষমাও আছে কিন্তু কাজলে মোর করা ভুলের ক্ষমা নাই বাবা জিয়াই থকালৈকে এই কাজল কেতিয়াও সুখত থাকিব নোৱাৰে জীৱন মানে এখন যুদ্ধ জিয়াই থকালৈকে যুঁজিবই লাগিব কিন্তু যুঁজিবলৈ গাত প্ৰথমতে শক্তি লাগিব সেইবাবেই কৈছোঁ তুমি বিধানসভাৰ টিকটৰ দাবীদাৰ হ'বই লাগিব যেতিয়া ৰজা হ'বা পদনামবোৰ ভৰি তলত নিজে আহিব মই তোক সেইটো কথাই ক'ব ওলাইছিলোঁ আজি ৰাতি দত্ত চাহাবৰ লগত মিটিং আছে টিকটটো পাবলৈ বহু টকাই খৰচ কৰিব লাগিব যিমান লাগে সিমান টকা খৰচ কৰ মোৰ চকুৰ আগত এটা বেলেগ ভৱিষ্যত দেখি আছো দহৰ পৰা একেবাৰে এশ তাৰমানে আপোনালোকে এইটো ক'ব বিচাৰিছে নেকি যে এইটো এক্সিডেণ্ট নহয় মাৰ্ডাৰ হয় ছাৰ এইটো মাৰ্ডাৰ গাঁৱৰ সকলো ৰাইজে সিহঁতৰ বিপক্ষে সাক্ষী দিব এইবোৰ বাপেক পুতেকৰ নাটক ডেড বডিটো পোষ্টমৰ্টম কৰাৰ পিছত গম পোৱা যাব এইটো মাৰ্ডাৰ নে এক্সিডেণ্ট ছাৰ এজনী ছোৱালীৰ জীৱন বৰবাদ কৰিছে আৰু এতিয়া এই কাজলৰ জীৱনো বৰবাদ কৰিব ওলাইছে বৰবাদ কৰাটো ঐ মেইন কথা নহয় ছাৰ তাৰ ফাঁচি হোৱাটো মেইন কথা ৰ'ব ৰ'ব দোষীক শাস্তি দিবৰ বাবে আমিতো আছোৱে উচিত প্ৰমাণ পালে তদন্তত কোনো এজন হাৰি যাব নোৱাৰে হয় ছাৰ থেংক ইউ দাদা
মোৰ যেতিয়াই পইচাৰ প্ৰয়োজন হয় তই মোক এনেকৈ সহায় কৰ। অবিনাশে মোৰ কাৰণে যিমান চিন্তা কৰে তাতকৈ তই মোৰ কাৰণে বহুত বেছি। বিজুৰ লগত মই ভাল পোৱাৰ নাটকহে কৰিছিলোঁ, কিন্তু তাইতো বিজুক সঁচাকৈ ভাল পাইছিল। যদি ভাল পোৱাৰ পৰিণতি সেয়াই, নালাগে এনেকুৱা বিয়া। আমিবোৰ ইমানো দুৰ্বল নহয় যে পুৰুষৰ সহায় নোহোৱাকৈ জীয়াই থাকিব নোৱাৰিম। ৰ'ব ৰ'ব, দোষীক শাস্তি দিবৰ বাবে আমিতো আছোৱেই। উচিত প্ৰমাণ পালে তদন্তত কোনো এজন হাৰি যাব নোৱাৰে। হয় ছাৰ। ছাৰ আপোনালোকে তাক ধৰক সোনকালে, আমি হাকি দিবলৈ যাম নহয় কোৰ্টত। চিন্তা কৰিব নালাগে, তেওঁলোকে যদি এইটো কাম সঁচাই কৰিছে তেতিয়াহ'লে শাস্তি হোৱাটো খাটাং। ধৰাটো মেইন কথা নহয়, ধৰাটো মেইন কথা নহয়। কিমান টকা পালে ছাৰহঁত এটাক এৰি দিব সেইটো মেইন কথা। কোন এইটো মদ খাই আবলৈ বোলে বকি আছে? বৰুৱা ইয়াক লৈ যায় লকাবত ভৰাই দিওঁ। এনেকৈ ইহঁতে হাৰি যাব নোৱাৰে ছাৰ। ভনী বহুত সময় ৰলে নেকি? নাই নাই, বেছি সময় হোৱা নাই। বল ভিতৰতে বহো। নাযাওঁ, মোৰ অলৰেডি বহুত দেৰি হৈছে। ৰ তোক তোৰ পাৰ্চেণ্টেজটো দিওঁ। হাজৰিকাই ভবাতকৈ বহুত বেছি পইচাই দিলে, আৰু 50,000 মোৰ গাড়ীতে আছে। থেংক ইউ দাদা। মোৰ যেতিয়াই পইচাৰ প্ৰয়োজন হয় তই মোক এনেকৈ সহায় কৰ। অবিনাশে মোৰ কাৰণে যিমান চিন্তা কৰে তাতকৈ তই মোৰ কাৰণে বহুত বেছি ভাব। ককায়েক আৰু হাজবেণ্ডৰ মাজত এইটোৱে পাৰ্থক্য। অবিনাশ আৰু তোৰ কেৱল মনৰে মিল আছে, বেলেগ নাই। নাই নাই, মনৰো একো মিল নাই। তেওঁ যদি মোৰ মনৰ কথা বুজি পালেহেঁতেন তেতিয়াহ'লে ইমান বছৰে বৰুৱা পাব্লিকেশ্যনৰ অলপ হ'লেও প্ৰপাৰ্টি নিজৰ নামত কৰি ল'ব পাৰিলেহেঁতেন। বেমানী শব্দটো অবিনাশৰ অভিধানত নাই, সেইবাবে সি তেনেকুৱা একো কৰা নাই। ঘৰৰ পোহনীয়া জীৱৰ দৰে তাক যি দিছে সি তাকে হজম কৰিছে। তেওঁ হজম কৰিব পাৰিছে কিন্তু মই নোৱাৰো। মোক আৰু লাগে, সকলো লাগে, আৰু তাৰ কাৰণে যি কৰিব লাগে মই তাকে কৰিম। অহ, তোক এটা গুড নিউজ দিয়াই নাই নহয়। কি? সোনকালে কচোন। আনিশাক দাদা বৌহঁতে মৰমলৈ বিয়া কৰাবৰ বাবে মোৰ লগত আলোচনা কৰিছে। এইটোতো বহুত ভাল খবৰ। আলিশা আৰু মৰমৰ বিয়া হোৱাৰ পিছত তোৰ সকলো প্লেনিং ছাকচেছ হ'ব লাহে লাহে। আনিশাই বিচৰা ধৰণে মৰমক পাব আৰু আমি মৰমৰ প্ৰপাৰ্টি। কামনা দেখাত বৰ ধুনীয়া আছিল। সমাজৰ আগত বিজুৱে তাইক সেন্দুৰ পিন্ধোৱাত তাইৰ চাগে জ্বলি পৰি যোৱা কলিজ এখন হাত পৰি গৈছে। নপৰিবনে? বিজুৰ লগত মই ভাল পোৱাৰ নাটকহে কৰিছিলোঁ, কিন্তু তাইতো বিজুক সঁচাকৈ ভাল পাইছিল। যদি ভাল পোৱাৰ পৰিণতি সেয়াই, নালাগে এনেকুৱা বিয়া। আমিবোৰ ইমানো দুৰ্বল নহয় যে পুৰুষৰ সহায় নোহোৱাকৈ জীয়াই থাকিব নোৱাৰিম। ঐ, 9 বাজিলে বুজিছ, মই গৈ থাকোঁ। তহঁতো ভাত পানী একো বনোৱাই নাই। ভাত পানী দেখোন খাবলৈ মনেই যোৱা নাই আৰু। এৰা হ, কিবা চোৱা লগা দৰে লাগিছে, খাবলৈচোন মনেই যোৱা নাই। নালাগে আজি আৰু ৰন্ধা বঢ়া কৰিব, মোৰো খাব চাব মন যোৱা নাই। অঁ, মই গৈ চিধা বিচনাতে পৰিমগৈ আৰু। দে তহঁতি থাক। এৰা, thank you.
নাই বাবে ইয়াত থাকিয়ে কিবা ভাল লগা নাই জানা। হয় নেকি? এতিয়া আহিলো নহয়, ভাল লাগিব দিয়া। তুমি অহালৈয়ে মই বাট চাই আছিলোঁ। তুমি আহিবা আৰু আমি আমাৰ ফিউচাৰৰ কথা পাতিম। সাইৰা, সাইৰা, কি হ'ল ইমানকৈ চিঞৰিছা যে? কাৰ টকা?